এই মুহূৰ্তত এডিআরএ পৰীক্ষাক লৈ জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ। ৰবিবাৰে অনুষ্ঠিত হ'ব পৰীক্ষা। কি হ'ব এবাৰ পৰীক্ষা? কাৰণ ৰবিবাৰে যি চতুৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ব, এই পৰীক্ষাক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ আপডেট আহিছে। থাকিব এইসমূহ নতুন নিয়ম, য'ত পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব 827,130 গৰাকী। পৰীক্ষাক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ আপডেট আহিছে। সবিশেষ খবৰৰ বাবে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। ৰাজ্য চৰকাৰ বহু চৰ্চিত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদত নিযুক্তিৰ বাবে অনুষ্ঠিত হৈ থকা বাছনি পৰীক্ষাৰ অন্তিম পৰ্যায়ৰ অনুষ্ঠিত হ'ব লগা পৰীক্ষা 27 অক্টোবৰত অনুষ্ঠিত হ'ব। এই উপলক্ষে ৰাজ্যৰ মুখ্য সচিব ৰবি কুটাই ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে প্ৰতিখন জিলাৰ আয়ুক্ত আৰু আৰক্ষী অধীক্ষকসকলৰ সৈতে আলোচনাত মিলিত হৈছে। মুখ্য সচিবগৰাকীয়ে পৰীক্ষাৰ প্ৰস্তুতি সম্পৰ্কে বুজ লয় আৰু সংশ্লিষ্ট জিলাধিপতিসকলক দিহা পৰামৰ্শ আগবঢ়ায়। লগতে পূৰ্বৰ দৰে এইবাৰো পৰীক্ষা সম্পৰ্কত কেতবোৰ নীতি নিৰ্দেশনা প্ৰকাশ কৰিছে। উল্লেখ্য যে চতুৰ্থ বৰ্গৰ বাবে দেওবাৰে দুইবেলা পৰীক্ষা অনুষ্ঠিত কৰিব। পুৱাৰ ভাগত মেট্ৰিক উত্তীৰ্ণৰ বাবে পৰীক্ষা আৰু বিয়লিৰ ভাগত অষ্টম শ্ৰেণীলৈকে অধ্যয়নৰতসকলৰ বাবে অৰ্থাৎ মেট্ৰিক অনুত্তীৰ্ণ প্ৰাৰ্থীসকলৰ বাবে বাছনি পৰীক্ষাৰ আয়োজন কৰিছে। দুইবেলা অৱতীৰ্ণ হ'ব লগা মুঠ প্ৰাৰ্থীৰ সংখ্যা 827,130 গৰাকী বুলি ৰাজ্যৰ মুখ্য সচিবে সামাজিক মাধ্যমৰ জৰিয়তে প্ৰকাশ কৰিছে। আৰু পুৱা 9:30ৰ পৰা 11:30লৈকে, দুপৰীয়া 1:30 বজাৰ পৰা বিয়লি 4 বজালৈকে এই পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু পৰীক্ষাৰ সময়ত কি কি নিৰ্দেশনা মানি চলিব লাগিব এই সম্পৰ্কে এলানি পৰামৰ্শ জাৰি কৰিছে। আগবেলা ৰাজ্যৰ 1,484টা কেন্দ্ৰত আৰু পিছবেলা 808টা কেন্দ্ৰত এই পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু কেন্দ্ৰৰ তত্ত্বাৱধায়ক আৰু নিৰীক্ষণকাৰীৰ বাবে প্ৰতিখন জিলাতে আকৌ এবাৰ প্ৰশিক্ষণ দিয়া হ'ব। আয়ুক্ত আৰু আৰক্ষী অধীক্ষকসকলে নিজ নিজ জিলাৰ সামগ্ৰিক তত্ত্বাৱধান তথা পৰিচালনাৰ ক্ষেত্ৰত নজৰ দিব লাগিব আৰু স্পৰ্শকাতৰ কেন্দ্ৰসমূহ চিনাক্ত কৰি নিজেই সেই স্থান পৰিদৰ্শন কৰিবলৈ কোৱা হৈছে। প্ৰাৰ্থী আৰু সাধাৰণ জনতাৰ বাবে যাতে চলাচল প্ৰক্ৰিয়া ভিৰমুক্ত হয় সেয়া নিশ্চিত কৰিবলৈ পৰিবহণ বিভাগক নিৰ্দেশনা দিছে। বিশেষ ৰেলৰ উপৰি অসম ৰাজ্যিক পৰিবহণ নিগমৰ যান বাহন ব্যৱহাৰৰ পৰামৰ্শ দিয়া হৈছে। ৰেলৱে প্লেটফৰ্ম আৰু বাছ আস্থানসমূহত খোৱাপানী তথা অনাময় সম্পৰ্কীয় সকলো সেৱাৰ সুব্যৱস্থা কৰিবলৈ কোৱা হৈছে। আৰক্ষীয়ে ছ'চিয়েল মিডিয়াৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিব। যিকোনো সমস্যাৰ বিষয়ে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান আৰু আইন শৃংখলাৰ দায়িত্বত থকা মহাপৰিদৰ্শকক অনতিপলমে জনাব লাগিব। পৰীক্ষা অনুষ্ঠিত হোৱাৰ আগৰ পৰা আৰু পৰীক্ষা শেষ হোৱাৰ পাছলৈকে নিৰীক্ষণ প্ৰক্ৰিয়া অব্যাহত থাকিব। স্থানীয় পৰ্যায়ত নিৰীক্ষণৰ উপৰিও কেন্দ্ৰীয়ভাৱেও নিৰীক্ষণ কৰা হ'ব। পৰীক্ষা কেন্দ্ৰত মহিলা প্ৰাৰ্থীৰ প্ৰৱেশ আৰু তালাচীৰ বিষয়ে ইতিমধ্যে SOP জাৰি কৰা হৈছে। মহিলা প্ৰাৰ্থীৰ শাৰীৰিক পৰীক্ষা মৰ্যাদাপূৰ্ণভাৱে কৰিব লাগিব। যিকোনো অনুচিত আচৰণৰ বাবে তৎক্ষণাত কেন্দ্ৰৰ ভাৰপ্ৰাপ্ত বিষয়াক অৱগত কৰিব লাগিব। আৰু পূৰ্বৰ দৰে এইবাৰো প্ৰাৰ্থীয়ে লেবেল নথকা স্বচ্ছ পানীৰ বটলহে পৰীক্ষা কেন্দ্ৰলৈ নিব লাগিব। আৰু পৰীক্ষাৰ বাবে নিৰ্ধাৰিত কেন্দ্ৰৰ পৰা 100 মিটাৰ দূৰত্বৰ ভিতৰত প্ৰাৰ্থী আৰু পৰীক্ষা পৰিচালনাত নিয়োজিতসকলৰ বাহিৰে অন্য কোনোৱে প্ৰৱেশ কৰিব নোৱাৰিব। ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা অধীনত 163 ধাৰা অনুসৰি জিলা দণ্ডাধীশসকলে পৰীক্ষা কেন্দ্ৰৰ চৌদিশে কঠোৰ নিৰ্দেশনা জাৰি কৰিবলৈ মুখ্য সচিবে পৰামৰ্শ দিছে। আৰু এয়া আছিলে আজিৰ ভিডিঅ'টোত। পৰৱৰ্তী আপডেটৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ।